এইবাৰৰ বতৰৰ মহিমা আপোনালোকে ধৰিব পাৰিছেনে বাৰু? মই যে একেবাৰে পৰা নাই দেই, এই ৰ'দ, এই বৰষুণ, এই বতাহ, ধুমুহা, শিল বৰষুণ আৰু মেঘ গাজনি, কি ক'ম আৰু। দিনবিলাক এনেকেই গৈ আছে আৰু লাহে লাহেতো বিহু ওচৰ পাইছেহিয়েই আৰু সকলোৱে চাগে কামে কাজে লাগাত আৰম্ভ কৰিলেই বিহুৰ কাৰণে যা যোগাৰ। আৰু আজি আমাৰ ধান দিব, সেয়েহে ৰাতিপুৱাতে মই চোতালখন সাৰি লৈছোঁ, মায়ে ধান দিম বুলি কৈছে, সেয়েহে পটাপট কামখিনি কৰিবলৈ লৈছোঁ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেই। আপোনালোকে চাই থাকিব। হেল্ল', বহুত দিনে হ'ল আপোনালোকৰ সন্মুখলৈ অহাই নাই, মানে সন্মুখলৈ আহিছোঁ, কথা কোৱা নাই, সদায় চিনেমেটিক টাইপৰ ভিডিঅ' দি আছিলোঁ। আপোনালোকে বহুত মৰম দিছিলে ভিডিঅ'বিলাকত। আৰু বিহু বতৰ ন, কি হয়, কাম বনো হয়, সেইকাৰণে আজি ভাবিছোঁ সন্মুখলৈ আহি আপোনালোকৰ সৈতে কথা বতৰা পাতোঁ অকণমান। ব্লগটো আজি এনেকৈ আৰম্ভ কৰোঁ, ৰ'দ দিছে আজি একদম ছটমহীয়া ৰ'দ, বিহুৰ কাৰণে কাম কৰিবলৈ খুবেই ভাল হৈছে নহয় জানো, চবৰে চাগে উৎপাত লাগিছে, মোৰো উৎপাত লাগিছে, কিন্তু নোৱাৰোঁ যিহেতু ঘৰত মানুহ হাউচফুল হৈ আছে, মানে দাদা বৌহঁতি আছে, বাচ্চা আছে, কাম কৰিবলৈ অসুবিধা হয়। আৰু ধান দিব পিছে আজি ৰ'দ দিছে যিহেতু, আৰু মই ভাতত লাগিব আৰম্ভ কৰি দিছোঁ আজি ব্লগটো। আশা কৰিছোঁ শেষলৈকে চাব আৰু শেষত এটা ধুনীয়া কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আৰু কেনেধৰণৰ ভিডিঅ' চাই ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। মানে মই যিবিলাক গাঁৱলীয়া ভিডিঅ' দিওঁ, গাঁৱত থাকোঁ যিহেতু, সেইকাৰণে গাঁৱৰ পৰিৱেশটো অকণমান দেখাবলৈ চেষ্টা কৰোঁ। লগতে এনেকুৱা ব্লগ ভিডিঅ'বিলাক ভাল পায় নে, কথা কোৱা মই নে, তেনেকুৱা চিনেমেটিক টাইপৰ ভিডিঅ'বিলাক ভাল পায় কমেণ্ট কৰি জনাব দেই। চাওঁতে চাওঁতে বেলিটো মূৰৰ ওপৰ পালেহি, কিন্তু বেছি সময় হোৱা নাই, 10 বাজিছে। আমাৰ আচলতে বহুত দেৰি কৰি ৰ'দ পৰে, সেইকাৰণে ধানো দিয়া দেৰি হৈছে। এয়া মোৰ মন বেটা দেখিছেনে, একদম ঘাঁহনিখনত খোজকাঢ়ি খুবেই ভাল পাইছে সি, আপোনালোকেও পচন্দ কৰে মোৰ আগফালৰ পৰিৱেশটো নহয় জানোবা। ধান দিয়াও দেৰি হৈছে, মাক সহায় কৰিবলৈ এগৰাকী ভণ্টিক মতা হৈছে, তাই ধান মেলি আছে। যোৱাকালি জানলৈ গৈছিল, কেইটামান মাছ পাইছিল, ডাঙৰকেইটা খোৱা হ'ল, কিন্তু সৰু সৰু মাছখিনি ৰাখি থোৱা হ'ল। আজি ভাবিছোঁ টেঙা শাক এখন খাওঁ, এনেকৈ কামৰ মাজত টেঙা শাক এখন যদি খাওঁ নহয় খুবেই ভাল লাগে নহয়নে, খুব সোৱাদ লগা হয়। বাৰীলৈ বুলি আহিছিলোঁ, দেখিলোঁ মানুহজনে খৰি ফালি আছে, লগতে হোৱা ভতিজাকজনী দেখিছেনে, দদায়েকে খৰি ফালিছে আৰু ভতিজাকে খৰি ৰাখিছে। মই কৈছিলোঁ দুটুকুৰামান মই ৰাখি দিওঁ, কিন্তু মোক ৰাখিব নিদিয়ে, তাই কৰি খুবেই ভাল পাইছে। ঘৰখন এইকেইদিন একদম মানে হুলস্থুলীয়া পৰিৱেশ, থাকি ভালেই লাগিছে দিয়কচোন। পোৱালিকেইটাও আছে যে, সেয়া মোৰ মনো লাগি আহিলে নহয় মোৰ লগত, এতিয়া শাককেইডাল ছিঙি লওঁ। বাৰীৰ শাকখিনি বুটলি আনিলোঁ, বৰ বিশেষো নাপালোঁ, বনো গজিলে। তাৰ ভিতৰত ইয়াত আছে লফা আছে, খুতুৰা কেইডালমান আছে, জিলিমিলি আছে আৰু পালেং আছে, তেনেকৈ মিক্স কৰি আজি অকণমান খাওঁ বুলি ভাবিছোঁ টেঙা শাক। পাত শাকখিনি কমকৈ পোৱাৰ কাৰণে দালি এবাটিও ধুই লৈছোঁ, মিক্স কৰি দিম। লগতে আজি ঔটেঙা থেতালি খাব লাগিব, টেঙা শাক এখন, ৰ'দ দিছে দেখিছেনে, ৰ'দৰ জেলেঙনি পৰিছেই মোৰ পাকঘৰত। নিমখ হালধি দি এতিয়া মাছকেইটা অকণমান সানি লৈ ফ্ৰাই কৰি ল'ম। এতিয়া পিঁয়াজ অকণমান দি ফ্ৰাই কৰা তেলখিনিতে পাত শাকখিনি দি ইয়াক পানী দি উতলাই ল'ম। সকলোৱেতো জানেই পাত শাক কেনেকৈ বনায়, লগতে মই আলু এটাও দি দিছোঁ, যিহেতু আমাৰ মোৰ মনে বৰ বিশেষ শাক কৰি খাবলৈ ইচ্ছা নকৰে, সেইকাৰণে আলু পিটিকাই প্ৰায় ভাল পায়।
টেঙা শাকত বৰকৈ দাইলটো সিজিবলৈ মন নকৰে, সেইকাৰণে চিটি এটা মাৰি ললোঁ। চিটিটো মৰা নেদেখালোঁ। তাৰপিছত সৰহকৈ পানী দি উতল আহিবই দিছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। দেখিয়ে লোভ লাগিছে নাই বাৰু শাকখিনি। তাতে আৰু মাছ দি দিছোঁ। এতিয়াতো উতল আহিব, ৰসটো খাবলৈ আৰুৱে ভাল হ'ব। লগতে এটুকুৰা ঔটেঙা থেতালি ইয়াত দি দিম। বাস হৈ গ'ল। আৰু আজি বিশেষ ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰা নাই, চিম্পলকৈ এইটোৱে ৰেচিপি শ্বেয়াৰ কৰিলোঁ। কি কৰিছা তুমি ইয়াত? কি কৰিছা? ব'লা চোলা পিন্ধি ল'বা, ব'লা ডাৱৰীয়া কৰিলে। দেখিলা আজি আকৌ ডাৱৰীয়া কৰিলে, ৰ'দ দিছে এদিন, বৰষুণ দিছে এদিন, ব'লা এজনী বা আহিলে। বতৰটো চাওকচোন, আজি আকৌ ডাৱৰীয়া কৰিলে হ'লে চোলা পিন্ধাই দিব লাগিব এতিয়া ইয়াক। এইটো চোলা পিন্ধিম হা ডাৱৰীয়া কৰিলে। আজি বতৰটো ধানখিনি দিয়া হ'ল আৰু কোনো ৰকম। বিহু বতৰ কেনেকুৱা কৰি আছে? অঁ আহা আকৌ চোলা পিন্ধিবা, সেইকাৰণে চোলাটো পিন্ধি ল'ব লাগে হা। ভিতৰত কি হাঁহ হাঁহ চাব নালাগে, দেখিছেনে কেনেকুৱা উৎপাত কৰি থাকে। হাঁহখন খেদাইছে। ব'লা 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 বোলো। আৰে ভয় খাব, ৰ বেলেগ ৰস পাইছে এইটো। আহা বোলো, পুৰা খেদা লভিছে। ঐ পদ্মাস, আজি নেক্সট দিন, কালি কণ্টিনিউ কৰা নহ'ল ভিডিঅ'। আৰু আজি হৈছে 23 মাৰ্চ, আজি মোৰ বাৰ্থডে হয়, জন্মদিন। সেয়ে ভাবিছোঁ আজি অকণমান ভিডিঅ'টো বনাওঁ আৰু অকণমান ওলাই যাম বুলি ভাবিছোঁ আমি আটাইকেইটা, যিহেতু ঘৰতে সোমাই আছোঁ। অকণমান ডিব্ৰুগড় ছাইডে ওলাই আহিলোঁ, বাইপাছে আহিছিলোঁ যিহেতু। ভাবিলোঁ জগন্নাথ মন্দিৰত সোমাই জন্মদিন বুলি চাকি এগছ দি যাওঁ। অকণমান ভাবিলোঁ আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাওঁ। মানুহ হৈছিল পিছে, যিহেতু বন্ধ দিন, এতিয়া স্কুলবিলাক বন্ধ, বহুত মানুহেই আছিল। ময়ো চাকি বাতি দিলোঁ আৰু অকণমান টাউনফালে ওলাই আহিলোঁ। আচলতে এয়া পেণ্টালুনছলৈ আহিছিলোঁ, শ্বপিং বুলি নহয়, KFCলৈ অকণমান ওলাই আহিলোঁ। তাতে এয়াত দেখিছেনে মোৰ মনে উঠিব পাৰে, ইমান যে ভাল পাইছে নে। আচলতে এনেকৈ ল'ৰা ছোৱালীবিলাক উলিয়াই আনিলে মনবিলাকো ভাল হয়। মোৰ মনে যে ইমান ভাল পাইছিল নহয়, গাড়ীখনত উঠি এৰি দিবলৈ মন কৰা নাছিল। উপায়তো নাই, আহিবই লাগিব। অলপ ঘূৰা ফুকা কৰাৰ পিছতে খানাটো আজি জন্মদিন বুলি বাহিৰতে খালোঁ সকলোৱে মিলি। আৰু মইনাহঁত আহিলে বাৰু এদিন ওলাই যোৱা হয় এনেকৈ, আজি বাৰ্থডে'টো পৰিলে সেইকাৰণে ওলাই গ'লোঁ। আৰু বাৰ্থডে কেকটো মোক গিফ্ট কৰিছে মইনাই, খুব ধুনীয়া এটা কেক তাই মোক ছাৰপ্ৰাইজ গিফ্ট কৰিলে। তাই নিজে ছিলেক্ট কৰি আনিছে আৰু সন্ধিয়া সময়ত আমি সকলোৱে মিলি কেকটো কাটি চাহ খালোঁ। এয়া আৰু বাৰ্থডে বুলি অকণমান ভিডিঅ' কৰিলোঁ। আপোনালোকে সকলোৱে মৰম আশীৰ্বাদ কৰিব মোক, কৰি আহিছে, কৰি যাব তাৰে আশা কৰিলোঁ। আজিলৈ আহিছোঁ দেই, বাই। এইটো এই দিয়া, এইটো ধৰিয়া, এইটো ধৰা।